কাম টু মাই ইউটিউব চ্যানেল। আজি আহি আহিলোঁ নতুন এটা ব্লগ লৈ আপোনালোকৰ মাজলৈকে। আজি আমাৰ এটা শ্বুটিং এটা চলি আছে, মই ড্ৰোনছত কিছুমান ল'ম, মানে 15 আগষ্টৰ কাৰণে প্ৰিপেৰেশ্যন। তো সকলোকে শুভেচ্ছা থাকিল, আৰু লগতে আমাৰ যি ব্লগটো আজি চাই থাকক, কেনেকুৱা হয় কি নহয় গম নাপাওক, আপোনালোকে চাব। আৰু সৰুকৈ এটা শ্বুটিং আছে, ভিডিঅ' শ্বুটিং, আৰু সৰু বাচ্চা কিছুমানে বাচ্চা কিছুমান আছে সেই পথাৰৰ মাজত দেখিছে, বাচ্চা কিছুমানে ৰ'দত শ্বুট কৰি আছে। আৰু এতিয়া মই যাম ড্ৰোন লৈ পিনে ওপৰে ওপৰে, চাই থাকক ভিডিঅ'টো, আৰু মৰম দি থাকিব আপোনালোকে এনেকৈ। আৰু মোৰ লাহেকৈ 25K ছাবস্ক্ৰাইবাৰ হ'ব কাৰণে হৈছে, আপোনালোকে জলদি জলদি যাব আৰু প্লিজ ছাবস্ক্ৰাইব কৰিব যদি আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই এতিয়াও। আহিলোঁ, এতিয়া অকণমান গৰম গৰম চাহ খাওঁ, বা গৰমো বহুত, চুলিকেইটালে মাজে মাজে অসুবিধা কৰে বহুত। কেমেৰা পৰি গ'ল এতিয়া, ইচ শেষ। নিকন কি আছিলে বাপু, ডান্সখন জানে না? এইটো গ্লাছ ডাইৰেক্ট নহয়তো, বেলেগ মেটেল হয়। এই ৰিংটো খোলবা চাওঁচোন, এইটো খোলা যায় দে, এইটো খোলা গ'লে লগ এটা আহে। লাহে লাহে চলি আছে আমাৰ, ইয়াৰ হৈ গ'ল লেন্সৰ ভাল, মুখখন আহিছেনে? অঁ আহিছে। এতিয়া কেনেকুৱা কাম চলি আছে? ঠিকেই চলি আছে ন? হয়, ৰ'দ অত্যন্ত ৰ'দ পৰিছে, অত্যন্ত ৰ'দ, একদম ৰ'দৰ ক'ৰবাত থাকিব নোৱাৰি, একদম চব পিনে গ্ৰীণ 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 গ্ৰীণ। ধাননি পথাৰ কি ধুনীয়াকৈ বহিছে, তাতে আহি আছে, ইপিনে নাই কিন্তু বৰষুণ। বিৰাট দিগদাৰ দিছে, উহ উহ মোৰ পিছপিনে এইটো হ'ল চুইচ গেট, পানী গৈ আছে পুৰা চৰকে, পুৰা পানী গৈ আছে স্পীডত। মটৰ আছে কিছুমান, মটৰ দি যিবিলাক গেটবিলাক থাকে গেটবিলাক তোলা হয় ওপৰলৈকে। ল'লোঁ ভাত অলপ খাই ল'লোঁ, বিৰাট ভোক লাগিছিলে, চিকেন বনাইছিলে, চিম্পল খানা, চিকেন চিকেন বনাইছিলে আৰু লগতে ৰাইচ আছিলে, দাল আছিলে, খাই দিলোঁ, পেটটো অকণমান ভৰিলে এতিয়া এতিয়া ভাল লাগিব। বৰষুণ আহিলে, বৰষুণে বহুত দিগদাৰ দিলে, এতিয়া লাহেকৈ বেলি মাৰ যাবলৈ হ'ব, টাইমো হৈছে 5 বাজিবৰ কাৰণে, 15 মিনিট আছে, টাইম যাবই লাহেকৈ আৰু। ধুনীয়া ৰামধেনু ওলাইছে, বোৱা মজা।
ইয়াতে চাওক সকলো এতিয়া থিয় হৈ আছে এতিয়া ফ্লেগ লৈ পিনে এতিয়া আমাৰ ইয়াতে শ্বট এটা হ'ব ভাল লাগিছে পুৰা ব্যস্ত হৈও ছটা ল'ম বুলি ভাবিছিলোঁ কিন্তু কি হ'ল লাহে লাহে গধূলি হৈ গ'ল যে ছটা দহ হৈছে তাৰ লগতে মানে পানীটো পুৰা ধাৰ হৈ আছে ইয়াতে পানীত মানে গ'লে অলপ অসুবিধা হৈছে চিন্তা কৰা নাই ঘূৰাবৰ কাৰণে ড্ৰোন আৰু এইফালে শ্বট লৈ আছে কেমেৰাৰে এতিয়া বৰ্তমান কেইটামান শ্বট লৈ ল'লোঁ ড্ৰোনেৰে আপোনালোকে দেখিব পাৰোঁ ভিডিঅ'ত আৰু লগতে পানী পুৰা স্পীডত পানী পুৰা স্পীডত পানী আহিল ভাল লাগিছে বহুত ভাল লাগিছে দিনটো কেনেকুৱা হ'ল মজা ন খালি বৰষুণ বাই বাই কি ক'বা শেষ মুহূৰ্তত বহুত সকলে অপেক্ষা কৰি থকা শব্দ এটা ক'ব ওলাইছোঁ কোৱা পেক আপ মজা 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 বঢ়িয়া